নমস্কাৰ মাছানাছ কালেকশ্যনৰ অন্যটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোক সকলোৱে নিশ্চয় ৱেইট কৰি আছে যে দিৱালীৰ ষ্টেটাছত কাৰ ফটো লগাব, কাৰ নাম ল'ব আৰু গিফ্টটো কোনে পাব। গতিকে ইমান দিন ৱেইট কৰিছে, ময়ো দিৱালী উদযাপন কৰিলোঁ আপোনালোকৰ লগতে। গিফ্টটো কোনে পাব নেক্সট ভিডিঅ'ত গম পাব। নেক্সট গৰাকী ষ্টেটাছ মোৰ ইউটিউবৰ ষ্টেটাছত লগাই দিয়া হ'ব। লগতে আপোনালোকক জনাওঁ, আপোনালোকে অসমৰ লগতে অসমৰ বাহিৰতো বস্তুসমূহ পাৰ্চেছ কৰিব পাৰিব। অসমৰ ভিতৰত 500 পাৰ্চেছ কৰিলে শ্বিপিংটো ফ্ৰী থাকিব, তাৰ তলত হ'লে শ্বিপিংটো এক্সট্ৰা পৰিব। আৰু আজি ভিডিঅ'টোৰ মাজত অকণমান কথা ক'ব ওলাইছোঁ, 1 মিনিট বা 2 মিনিট সময় লাগিব, আমনি নাপাব। কাৰণ বহুতৰ এনেকুৱা হৈছে মেছেজৰ ৰিপ্লাই নাপায়, কাৰণ এইখিনি সময়ত বহুতৰ মেছেজ আহে, চবকে গহনাৰ প্ৰয়োজন হৈছে। মোৰ হয়তো অকণমান মেছেজৰ ৰিপ্লাইটো দেৰি হ'ব পাৰে, আপোনালোকে বেয়া নাপাব। অকণমান সময় ৱেইট কৰিব, ৰিপ্লাই কৰিব চবকে চেষ্টা কৰোঁ, কাৰণ আপোনালোকে মাত্ৰ মোক মেছেজ কৰিছে, কিন্তু সেইখিনি সময়ত মই বহুতো মেছেজৰ ৰিপ্লাই কৰিব লাগে। তেনেকৈ কোনোবাটো মেছেজৰ ৰখি যায়। সেই গতিকে আপোনালোকে অকণমান ৱেইট কৰিব। মোৰো এটা ফেমিলি আছে, মোৰো কাম আছে, কাৰণ 24 ঘণ্টাই প্ৰায় লাগি থকা, অকল ৰাতি টোপনিৰ সময়খিনিৰ বাদে প্ৰায় লাগি থাকিব লগাৰ নিচিনা হৈ যায়। সেইকাৰণে যিমান পাৰোঁ চেষ্টা কৰোঁ আপোনালোকক ছাৰ্ভিচ দিব। অকণমান দেৰি হ'লে আপোনালোকে বেয়া নাপায় যাতে। এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ। বহুত নিউ ডিজাইন আহিছে, কালাৰ অপশ্যন আপোনালোকে পাই যাব, সকলোবোৰ দেখুৱাম। প্ৰথমতে মই পিন্ধি আছোঁ, বিৰাট ধুনীয়া এটা চেইন হয় আৰু ইয়াতে বলমণি কাম কৰা থাকিব। আৰু এইটো হ'ব জাপি, বিৰাট ধুনীয়া এটা জাপি আহিছে। মই পিন্ধি আছোঁ, পিন্ধোতে কেনেকুৱা লাগিছে নিশ্চয় গম পাইছে। চেইন ছিষ্টেমৰ হয়, বেক চাইডে চেইন এছটো আছে, লগাই ল'ব পাৰিব। আৰু দু চাইডে দুটা বলমণি থাকিব। ইয়াৰিংযোৰ এনেকৈ হেংগিঙত আছে, মই পিন্ধিছোঁ যিহেতু আপোনালোকে ধৰিব পাৰিছে। এইটো মই পিন্ধি থকাটো ৰেড কালাৰ হয়, আৰু যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচটো আহিব ইয়াৰে মাত্ৰ 360 ৰুপিজ। যদি ভাল লাগে সোনকালে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। ইয়াৰে বহুত কালাৰ অপশ্যন আহিছে, গোটেইকেইটা কালাৰে দেখুৱাই দিম। আৰু পিন্ধি নেদেখুৱা গোটেইকেইটা, যিহেতু ভিডিঅ'টো বহুত লং হৈ যায় দেখিব। মই প্ৰথমতে দেখুৱাইছোঁ এইটো, যিহেতু ৰেড কালাৰটো দেখিলেই এইটো ব্লু কালাৰ দেখুৱাইছোঁ। ইয়েৰিংযোৰ একদম ওচৰৰ পৰা দেখুৱাইছোঁ, আপোনালোকে কোৱালিটিটো ধৰিব পাৰিব। বেক চাইডটো দেখুৱাই দিছোঁ, এয়া বেক চাইডটো আহিব এনেকুৱা ধৰণৰ। ইয়েৰিংযোৰ হেংগিঙত থাকিব, যিসকলে হেংগিং কালেকশ্যন বিচাৰি আছিলে আপোনালোকে লৈ ল'ব পাৰিব। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচটো আহিব মাত্ৰ 360 ৰুপিজ। প্ৰাইচ আহিব 360 ৰুপিজ। যদি লেন্থটো চুটি কৰি ল'ব বিচাৰে তেনেকৈও কৰিব পাৰিব। মই যিখিনি পিন্ধিছোঁ একেবাৰে লংকৈ পিন্ধিছোঁ। গোটেইকেইটা কালাৰে এক্সে বাৰ্কাৰ এক কালাৰ হয়। নেক্সট কালাৰটো দেখুৱাইছোঁ, সকলোৰে লগত ধুনীয়াকৈ মেচিং হৈ যোৱা মাল্টি কালাৰ ইয়েৰিংছ থাকিব এইযোৰ। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। এইটো আহিব মাল্টি কালাৰ, স্ক্ৰীনশ্বট লৈ ল'ব। একদম ষ্টক লিমিট হয়, নিউ ষ্টক হয়। অনলি 360 ৰুপিজ। আৰু বহুতে জানে, যিসকলে নিউ ষ্টক আহে একদম সোনকালে শেষ হৈ যায়। 360 অনলি। মই পিন্ধি থকাটোৰ দৰে, মই যিটো পিন্ধি আছোঁ তেনেকুৱা ধৰণৰ হ'ব। এইটো মাল্টি কালাৰ আছে। ব্লু আৰু ফিৰোজা কম্বিনেশ্যনত আছে। এইটো ব্লু আৰু ফিৰোজা কম্বিনেশ্যনত আছে। ইয়েৰিংযোৰ থাকিব এইটো। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচটো আহিব মাত্ৰ 360 ৰুপিজ। ব্লু আৰু ফিৰোজা কম্বিনেশ্যন, মই পিন্ধি থকাটোৰ দৰেই হ'ব। বাকী নেক্সট এটা কালাৰ আহিছে, একদম ইউনিক কালাৰ হয়। সেই কালাৰটো দেখুৱাইছোঁ, তাৰ আগতে ব্লেক কালাৰটো দেখুৱাই দিছোঁ। এইটো আহিব ব্লেক কালাৰ। যিসকলে ব্লেক কালাৰটো ভাল পায় ব্লেক কালাৰটো লৈ ল'ব পাৰিব। থকাটোৰ দৰেই হ'ব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট কালাৰটো চাওক, পাৰ্পল কালাৰ, একদম ইউনিক কালাৰ আহিছে, খুব ধুনীয়া। একদম ওচৰৰ পৰা দেখুৱাইছোঁ, পাৰ্পল কালাৰটো আহিছে। যিসকলে পাৰ্পলত বিচাৰিছিলে আপোনালোকে লৈ ল'ব পাৰিব। ডিজাইনটো এইটো, ইয়েৰিংছ থাকিব এইটো। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব 360 ৰুপিজ। প্ৰাইচ আহিব 360 ৰুপিজ। নেক্সট ডিজাইনটো চাওক, এইটো মই এটা ব্লেক কালাৰৰ খুব ধুনীয়া ডিজাইন পিন্ধিছোঁ। ইয়াৰ লগত ইয়েৰিংছ আছে, ইয়েৰিংযোৰ টপত থাকিব। এনেকুৱাকৈ পিন্ধিছোঁ, এনেকৈ ভাল লাগে। আপোনালোকে যদি লংকৈ পিন্ধিব বিচাৰে তেনেকৈও পিন্ধিব পাৰিব। ধুনীয়াকৈ টাৰ্চেল এডজাষ্ট কৰি পিন্ধিব পাৰিব। ইয়েৰিংযোৰ এনেকৈ টপত থাকিব। ইয়াৰ কালাৰ অপশ্যন আছে, কালাৰ অপশ্যনকেইটাও দেখুৱাই দিছোঁ। কালাৰ অপশ্যন আহিব এইটো ৰেড কালাৰ। এইটো আহিব ৰেড কালাৰ, দেখিছেনে? ছেইম হয়, মানে লেন্থটো ছেইম থাকিব, দেখিছেনে? লেন্থটো যথেষ্টখিনি আছে। যদি লংকৈ পিন্ধিব বিচাৰিছে লংকৈও পিন্ধিব পাৰিব। আৰু ইয়াৰ লগত ইয়েৰিংছ আছে। ইয়েৰিংছটো দেখুৱাই আছোঁ আপোনালোকক। ইয়েৰিংছটো আহিব এইযোৰ, টপত থাকিব। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব মাত্ৰ 260 ৰুপিজ। মাত্ৰ 260 টকাত এই ধুনীয়া কালেকশ্যনটো পাইছে, আৰু ইউনিক কালেকশ্যন হয়। নেক্সট কালাৰটো আহিব ব্লু কালাৰ। ব্লু কালাৰটো দেখুৱাইছোঁ। যিটোৱে ভাল লাগে আপোনালোকে সেইটোৱে স্ক্ৰীনশ্বট লৈ ল'ব। পিন্ধিলে কেনেকুৱা লাগিব, মই পিন্ধি আছোঁ এটা, আৰু এটা ওচৰৰ পৰা দেখুৱাই দিছোঁ। এইটো হয়, ডিজাইনটো আহিব এইটো। স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। 260 অনলি।
মই পিন্ধি থকা ডিজাইনটোৱে হয় এইটো লং চুটি কৰি ল'ব পাৰিব নেক্সট কালাৰটো আহিব গ্ৰীণ কালাৰ এইটো আহিব গ্ৰীণ কালাৰ বেক সাইডটো এবাৰ চাই লওকচোন ফিনিশিং কিমান ধুনীয়া হয় আৰু ফ্ৰন্ট সাইডটো আহিব এইটো যদি ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইস আহিব 260 only 260 rupees নেক্সট ডিজাইনটো চাওক এইটো এটা খুব মৰম লগা গোটে বিটছৰ কাম কৰা আছে বেক সাইডে টাৰ্চেল আছে এইটো যদি আপোনালোকে আৰু লংকৈ পিন্ধিব বিচাৰিছে লংকৈ পিন্ধিব পাৰিব মই ব্ল্যাক কালাৰটো পিন্ধি আছো ইয়াৰ লগত ইয়াৰিংছ থাকিব বৰ ধুনীয়া এটা ফুলৰ ডিজাইন কৰা আছে ইয়াৰিংছ থাকিব এই যে বেক সাইডটো চাই লওক খুব ধুনীয়া হয় যদি ভাল লাগে আপোনালোকৰ স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইসটো জনাই আছো আৰু ইয়াৰ কালাৰ অপচনো আপোনালোকক দেখুৱাইছো যেটো ভাল লাগে হেতুৱে স্ক্ৰিনশ্বট লৈ ল'ব নেক্সট কালাৰটো আহিব ৰেড কালাৰ সকলোৱে ভাল পোৱা ৰেড কালাৰ আৰু ইয়াৰে বেক সাইডটো দেখুৱাই দিছো ইয়াৰ বেক সাইডটো আহিব এনেকুৱা ধৰণৰ বেক সাইডটো কোৱালিটি দেখুৱাই দিছো তেতিয়া আপোনালোকে ধৰিব পাৰিব খুব ধুনীয়া তলফালে দুটা বলমনি কাম কৰা আছে ইয়াৰ ইয়াৰিংছটো দেখুৱাই আছো ইয়াৰিংছটো সেম হয় ইয়াৰিংছটো আহিব এইটো যদি ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব যদি ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব বেক সাইডে টাৰ্চেল আছে এডজাস্ট কৰি পিন্ধিব পাৰিব খুব ধুনীয়া হয় ইয়াৰে নেক্সট কালাৰ অপশনটো দেখুৱাইছো আৰু প্ৰাইসটো আহিব ইয়াৰে 270 rupees প্ৰাইস আহিব 270 rupees খুব ধুনীয়া ধুনীয়া কালাৰ এটো আহিব নেভি ব্লু কালাৰ বেক সাইডে টাৰ্চেল আছে এডজাস্ট কৰি পিন্ধিব পাৰিব লং চুটি কৰি আপোনালোকে নিজৰ ইচ্ছা অনুসৰি পিন্ধিব পাৰিব মই ব্ল্যাকটো পিন্ধি আছো পিন্ধিলে কেনেকুৱা লাগিব গম পাইছে নিশ্চয় আৰু এইটো ব্লু কালাৰ আছে যদি ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইস আহিব 270 rupees নেক্সট কালাৰটো চাওক নেক্সট কালাৰটো আহিব এইটো গ্ৰীণ কালাৰ নেক্সট কালাৰটো আহিব গ্ৰীণ কালাৰত ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইসটো আহিব 270 rupees প্ৰাইস আহিব 270 rupees স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেসেজ কৰিব আজিৰ ভিডিওটো এইখিনিতে খামৰিছো বহুত লং নকৰো এনেকে ডিজাইন কেইটামান আৰু কালাৰ অপচন আপোনালোকক দেখুৱাই দিছো যাতে আপোনালোকৰ ল'ব কাৰণে সুবিধা হয় কিন্তু ষ্টক একেবাৰে লিমিট থাকে আপোনালোকক জনাও কিহৰ কাৰণে মই লিমিট আনো ভাল লাগিলে স্ক্ৰিনশ্বট লৈ জলদি জলদি বুকিং কৰিব যেহেতু বিয়া আহি আছে যিকোনো প্ৰগ্ৰামবোৰ আহি আছে আপোনালোকে সোনকালে লৈ ল'ব আৰু ইমান মৰম দি আছে আপোনালোকে ইমান সাপোৰ্ট দি আছে খুব ধুনীয়া ধুনীয়া কমেন্টবোৰ কৰি আছে আজিলৈ এৰিছো ধন্যবাদ